মা তুমি সকলো কথা আৰুইক ভালকে বুজাই কৈছিলানে মানে কি সিচুয়েশনৰ বাবে আস্থাকে পইণ্ট কৰিবলগীয়া হল তাই বুজি পাইছে তো কৈছো তো সম্পৰ্ক পুৰত এনে কৈ আউল লগাম যত সকলো দুৰ্বল হৈ যাব হিতাই ৰাবণক ভিক্ষাৰী বুলি ভুল বুজি লক্ষ্মণ ৰেখা পাৰ হৈ ভিক্ষা দি মহান হবলৈ যাওঁতে নিজৰ বিপদ যেনেকৈ চপাই আনিলে আকাশেও মুনকীয়া ঠাই দি নিজৰ বিপদ নিজে মাতি আনিব চাবা অস্ত আকাশৰ জোন আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত।